আজি আমি বি পি এছ চি ওৱান থ্ৰী ফ'ৰ ব্লক টুৰ ইউনিট থাৰ্টিন মিউনিচিপেল এডমিনিষ্ট্ৰেশ্যন মানে পৌৰসভা এইটো এই চাপ্টাৰটো ষ্টাডি কৰিম তাতে মেইনলি পইণ্টছখিনি হ'ল ইন্ট্ৰডাকশ্যন তাৰপিছত অৰ্গানাইজেশ্যন ইন ইণ্ডিয়া তাৰপিছত ছেভেণ্টি ফ'ৰ্থ কনষ্টিটিউচনেল এমেণ্ডমেণ্ট আৰবান লোকেল চেল্ফ গভাৰমেণ্ট আৰু আৰবান ডেভেলপমেণ্ট অথৰিটিজ তাৰপিছত এডমিনিষ্ট্ৰেটিভ ষ্ট্ৰাকচাৰ এই গোটেইখিনি মিউনিচিপেল এডমিনিষ্ট্ৰেশ্যন মানে পৌৰসভা এইটো চাপ্টাৰৰ মাজত ইনক্লুডেড আছে তো এইটো চাপ্টাৰ মেইনলি আমি গোটেই এই গোটেইখিনি যিবোৰ পইণ্ট আছে যাতে এইবোৰ গোটেই পইণ্ট আমি গোটেই পৌৰসভাৰ বস্তুটোৱেই আমাৰ যিবোৰ টাউন আছে জেনেৰেলী আমি টাউনবিলাকত শুনিবলৈ পাওঁ পৌৰসভা কিন্তু এই এই পৌৰসভা কি কি বস্তুটো ইনক্লুড হৈ আছে এই বিষয়বস্তুখিনি মেইনলি নাজানিবও পাৰে চবে তো এই বস্তুটো মেইনলি আৰবানাইজেশ্যনৰ ক্ষেত্ৰতে বেছিকৈ প্ৰযোজ্য হয় গ্ৰাম পঞ্চায়ত গ্ৰামৰ কাৰণে নহয় মেইনলি টাউনৰ কাৰণেই হয় আৰু আমাৰ যিবোৰ কেন্দ্ৰীয় চৰকাৰে হওক আৰু ৰাজ্য চৰকাৰে হওক গোটেই ওপৰৰ ফালৰ পৰা গোটেইখিনি গৈ যে এখন টাউনত বা এটা এখন গাঁৱতে কি বস্তুখিনি চলি আছে বা নাই হোৱা এইখিনি চাবলগীয়া ইমান দূৰৰ পৰা যে কেন্দ্ৰীয় চৰকাৰে হওক আৰু ৰাজ্য চৰকাৰেই হওক এইখিনি কভাৰ কৰিবলগীয়া সেই সেইটো সেই বস্তুটো কভাৰ কৰাটো এটা ইম্পচিবল হয় ইমান চাপ'জ দিল্লীৰ পৰা এতিয়া এখন সৰু টাউনত কি হৈ আছে এই বস্তুখিনি প্ৰশাসনিক ক্ষেত্ৰত স্থানীয় যোনটো শাসন ৰাজ্যিক প্ৰশাসনৰ এইটো এইখিনি ক্ষেত্ৰত মানে চোৱাটো এটা বহুত কষ্টকৰ হয় ইমান দূৰৰ পৰা সেইটো কাৰণে গভৰ্ণমেণ্টৰ ফালৰ পৰাই এইটো এটা প্ৰচেছ বনোৱা হৈছে যি এই কেন্দ্ৰীয় চৰকাৰৰ পিছত ৰাজ্য চৰকাৰ ৰাজ্য চৰকাৰৰ পিছত এইটো আপোনাৰ এই ৰাজ্য এই স্থানীয় চৰকাৰৰ জৰিয়তে এটা সমতা বা কাৰ্যাৱলী দিয়া হৈছে যোনটোৰ জৰিয়তে এই ৰাষ্ট্ৰ এখনত সম্পূৰ্ণ কাৰ্যাৱলীৰ মানে এটা দায়িত্ব বহন কৰিবলগীয়া দায়িত্বটো পালন কৰিবলগীয়া কৰিবলগা হয় চ' স্থানীয় স্বায়ত্ত শাসন ৰাজ্যিক প্ৰশাসনৰ এটা অবিচ্ছেদ্য অংশ হয় যেনে পৌৰসভা পৌৰসভাত যোনটো পৌৰসভাই যি শাসনটো চলাই আছে সেইটো এই স্থানীয় চৰকাৰসমূহে নিজৰ দায়িত্ব কৰ্তব্য পালনৰ ক্ষেত্ৰত সীমাহীন এটা ৰাখি ভীতিগত অধিকাৰৰ ক্ষেত্ৰত ভিতৰত ৰাখিছে স্থানীয় চৰকাৰৰ কাৰ্যক্ষেত্ৰত আমি সেই বস্তুটো আগবঢ়াব পাৰোঁ এতিয়া জেনেৰেলী আৰবানাইজেচন আমাৰ ভাৰত চৰকাৰত আৰ্গানাইজেশ্যনৰ ক্ষেত্ৰত আমি এটা বস্তু ফ'ল' কৰিব পাৰোঁ যে যিমানে এই আমাৰ চিটিজেন নাগৰিক হওক ভাৰতীয় নাগৰিকবোৰ সকলোৱে এটা মানে গ্ৰা গ্ৰামৰ পৰা টাউনলৈ যোৱাটো শহৰৰ ফালে যোৱাটো এটা মানে তেওঁলোকৰ বহুত ইচ্ছা যিবিৰ যিটোৰ পৰিৱৰ্তে আৰবানাইজেশ্যনটো গাঁৱ চহৰত মানে বহুত বেছিকৈ হৈ আছে ভিৰটো আৰু জেনেৰেলি আমি তাক মাইগ্ৰেশ্যন বুলি ক'ব পাৰোঁ মাইগ্ৰেশ্যনে হয় এইটো মাইগ্ৰেশ্যন যেনে আৰবান পপুলেশ্যন যিবোৰ বেছিকৈ বহুত হৈ আছে আৰু গ্ৰামৰ পৰা টাউনলৈ অহাটো কেতিয়াবা এইটো চাইডৰ এইটো ষ্টেটৰ পৰা সেইটো ষ্টেটত যোৱাটো কৰ্মক্ষেত্ৰতে হওক বা পঢ়া শুনাৰ ক্ষেত্ৰতে হওক নিজৰ এটা এই আগবাঢ়িব পাৰি আগবাঢ়িব পাৰে নিজকে এটা ডেভেলপমেণ্টৰ ক্ষেত্ৰত মানে এই তেওঁলোক চবেই এইটো বস্তুটো আগবাঢ়ি যাব পাৰে জাতীয় সরকার হেপা বা স্বাভাবিকতে বড় উচ্চমান বিশিষ্ট আৰু সমরণী হয় যা জাতীয় স্থানীয় সাহিত্য শাসনের প্রশাসনের এটা এটা অবিচ্ছেদ্য অঙ্গ হয় রাষ্ট্রীয় নীতিৰ লগত সংগতি রাখিয়ে মিউনিসিপ্যালে হোক আর গ্রাম পঞ্চায়েতে হোক এইবাক এইবোৰ এটা মানে স্থানীয় লোকেল যি পিপুল হয় তেওঁলোকৰ ডেভেলপমেণ্টৰ কাৰণে বা এটা ছিষ্টেমেটিক এটা ভালকৈ উন্নতিৰ বিকাশৰ ক্ষেত্ৰত যাবলৈ এইখিনি ইউজ কৰা হৈছে আৰু এই দুটাই ৰুৰেলেই হওক বা মিউনিচিপাল জেনেৰেলিটো ৰুৰেলত পৰা নাই তথাপিও মিউনিচিপালেই হওক আৰু ৰুৰে হওক দুটাই দুটাই ছেভেণ্টি থাৰ্ড আৰু ছেভেণ্টি ফ'ৰ্থ কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্টৰ মাজত পৰিছে নাইণ্টিন নাইণ্টি টু যোনটো পঞ্চায়তী ৰাজ সেইটোতে আছিলে জেনেৰেলি ৰুৰেল টু ছেভেণ্টি থ্ৰী আৰু ছেইম একে একে ইকুৱেলি এটা নেক্সট এই নৰসিম্হা ৰাও চৰকাৰৰ সময়তে এই বস্তুটো কৰা হৈছিলে যে ছেভেণ্টি ফ'ৰ্থ এমেণ্ডমেণ্ট যোনটো এইটোতে আৰু বহুত বস্তু এড কৰা হৈছিলে ছ' কনষ্টিটিউচনতে ইণ্ডিয়াত এইটো প্ৰভাইড কৰা হৈ আছিলে যে আৰবান লোকেল চেল্ফ গভৰ্ণমেণ্টে আণ্ডাৰতে এই মিউনিচিপেল কৰ্পৰেশ্যন মানে পৌৰসভা যি হয় সেইটো এটা লাৰ্জাৰ আৰবান এৰিয়াছ হয় যি যিটো বস্তুৰ জৰিয়তে আমি চহৰৰ টাউনৰ যিবোৰ ডেভেলপমেণ্টেই হওক বা জনসাধাৰণৰ ক্ষেত্ৰত যিবোৰ সা সুবিধা পাব লাগে এইখিনি পাব পাৰে পাব লগা হৈ আছে একচুৱেলি এইটো মিউনিচিপেল এডমিনিষ্ট্ৰেশ্যনটো এটা বহুত বহুল চাপ্টাৰ হয় যি তাতে বহুতকেইটা বস্তু জানিব লগা বুজিব লগা বস্তু আছে যিকেইটা আমি এই এই নিৰ্দিষ্ট সময়ৰ ভিতৰতে গোটেইখিনি কমপ্লিট কৰা এটা কমপ্লিট কৰিবলগীয়া বিষয় নহয় তথাপিও য যিবোৰ ইম্পৰ্টেণ্ট বস্তু হয় সেইখিনি আমি আলোচনা কৰিম যদি ক'বাৰ নহয় তেনেহ'লে আমি নেক্সট ডে এইটো চাপ্টাৰটো আকৌ এড কৰিম গোটেই বিষয়বস্তুখিনি তেওঁলোকৰ তেওঁৰ কাৰ্যক্ষমতাও আছে ক্ষমতাও আছে সেইটোৰ বিষয়ে এইখিনি কৰিব এইখিনি বিষয়ে আমি আলোচনা কৰাৰ আগতে ফাৰ্ষ্টতে এইখিনি আমি ক'ব লাগিব যে ছেভেণ্টি ফ'ৰ্থ যোনটো এমইণ্টমেণ্ট সেইটোত টাউন পঞ্চায়তৰ বিষয়ে মেইনলি টুৱেণ্টি ফ'ৰ্থ টু হাণ্ড্ৰেড ফৰ্টি থ্ৰী পিৰ পৰা টুৱেণ্টি টু হাণ্ড্ৰেড ফ'ৰ্টি থ্ৰী জেড জি তাতে এইটিন আৰ্টিকল এইটোৰ মাজতে দিয়া হৈছিলে বিশেষকৈ যিবোৰ এই নৰসিমহা ৰাও তে গভৰ্ণমেণ্টৰ সময়তে ইন নাইণ্টিন নাইণ্টি ওৱানত ইণ্ট্ৰডিউচ কৰা হৈছিলে আৰু যোনটো যি এপ্লাইড কৰা হৈছে অন নাইণ্টিন নাইণ্টি থ্ৰীত গৈখিনি এপ্লাইড কৰা হৈছে বস্তুটো যিমান আছিলে চ' মিউনিচিপাল অথৰিটি যাৰ মেইনলি কনষ্টিটিউট হয় ৰিপ্ৰেজেণ্টেটিভ আৰু ৱাৰ্ড মেম্বাৰৰ ৱাৰ্ড মেম্বাৰৰ ইলেক্টেড রিপ্রেজেন্টেটিভ হয়ে পিছতে তাতে মেম্বার অফ জেনারেলি টাউন কমিটির পার্সন হয় মেইনলি সিঁতে এইখিন পিপুল ইয়ারে লোকাল পিপুলের জড়িয়ে এই ইলেক্টেড করা হয় তারপরে এইখানে এইখানে করে আমি টাউনের বস্তুব গোটে আছে সেই আমি এটা টাউনৰ যিমান উন্নতিকৰণ বা বিকাশ কৰিবলগা হয় ডেভেলপমেণ্ট আছে প্ৰচেছ আছে এইখিনি ধুনীয়াকৈ এটা প্ৰচেছ কৰিব পাৰে চ' মেইনলি এই বস্তুটো ষ্টাৰ্ট হৈছিলে যেতিয়া ইংৰেজ ইংৰেজ আছিলে আমাৰ কাণ্ট্ৰিত তেতিয়াহে আৰু এই বস্তুটো আমাৰ ইণ্ডিয়াৰ মাজত ষ্টাৰ্ট হৈছিলে চেন্নাই মিউনিচি মিউনিচিপেল কৰ্পৰেশ্যনৰ জৰিয়তে ফ'ৰ চেঞ্চুৰীজ এগ' লৰ্ড ৰিফন আছিলে তেওঁৰ ৰিজলিউচনতে নাইনটিন এইটিন এইটি টুত এই আৰবান লোকেল গভৰ্ণমেণ্ট ইনষ্টিটিউচন বনোৱা হৈছিলে আৰু তাৰপিছৰ পৰা তাৰপিছতে কলকাতা কলকাতা তাৰপিছত আৰু বেলেগ চিটি দিল্লী এইবোৰতো এই এইবিলাক এপ্লাই কৰা হৈছিলে চ' এইখিনি কৰি কৰাৰ পিছত আৰবান লোকেল যোনটো যিবিলাক গভৰ্ণমেণ্ট তেতিয়া কৰা হৈছিলে এইটোৰ আণ্ডাৰতে বহুতকেইটা ডেৰ মেনি টাইপছ অফ আৰবান লোকেল বডিজ আছে যিবোৰৰ জৰিয়তে টাউনৰ কামখিনি ভাগ বিতৰা কৰি দিয়া হৈছিলে আৰু চেপাৰেটেড ছেপাৰেট এৰিয়া চেপাৰেট শহৰকো বিভিন্ন কেইটা ভাগত ভাগ কৰা হৈছিলে জেনেৰেলী চ' এই ভাগ কৰাৰ মাজত কেইটামান আছে যেনেকুৱা এখন উপযুক্ত সেই টাউন হ'ব কাৰণেও চেঞ্চাছ টাউন যদি আমি ক'বলৈ যাওঁ তাতে আৰবান এৰিয়া চিলেকশ্যনৰ জৰিয়তেও মোৰ দেন ফাইভ হাণ্ড্ৰেড ফাইভ থাউজেণ্ড পিপুল হ'ব লাগিব আৰু তাৰ ডেঞ্চিটিটো ফ'ৰ হাণ্ড্ৰেড পাৰ্চন পাৰ কিলোমিটাৰ হ'ব লাগিব আৰু তাতে ছেভেণ্টি ফাইভ পাৰ্চেণ্ট অফ দ্য মেইল পপুলেশ্যন দহাৰ নট ইনক্লুডেড ইন যিবিলাক কৃষি ক্ষেত্ৰত ইনক্লুড নহয় মানে তেওঁলোকে চাৰ্ভিচেই হওক ইণ্ডাষ্ট্ৰি হওক এইবোৰৰ ক্ষেত্ৰত ইনক্লুড হৈ আছে যদি কৃষি কৃষি ক্ষেত্ৰত ইনক্লুড হৈ যায় তেনেহ'লে এইটো ৰুৰেল ৰুৰেলত গৈ পৰি যাব সেইটো কাৰণে সেভেন্টি পারসেন্ট সেভেন্টি ফাইভ পার্সেন্টস অফ দ্য মেল পপুলেশনস আর ইনক্লুডেড মাস্ট বি ইনক্লুডেড ইন এই ইন্ডাস্ট্রিয়াল ওর সার্ভিস সেক্টর ইনক্লুড হব লাগবে সো এইটো ক্ষেত্রতে গই সেন্সা টাউনত ডিভাইড করা হয়েছিল আর এই ক্ষেত্রতে তেতিয়া স্টেটে পারমিট করে দিয়েছিল যে তাতে এই ফোর্ট হ মিউনিচিপাল ব'ৰ্ডৰ আণ্ডাৰতে লুক আফটাৰ হ'ব যিবিলাক মেইনলি মিউনিচিপাল পলি মিউনিচিপাল ব'ৰ্ড পৌৰসভাৰ আগতেও তাতে মিউনিচিপাল কৰ্পৰেশ্যন বুলি এটা আছে যি হ'বলৈ গ'লে আকৌ চিটি হ'ব লাগিব জেনেৰেলি থ্ৰী কেটাজ অফ আৰবান লোকেল বডিজ হ'ব তাতে এই চাপ'জ এই আমার সাপোজ এজ এন এক্সাম্পল আমার আসামত দেরার এইটি ফোর মিউনিসিপালস আছে মানে পৌরসভা আছে একর্ডিং টু দ্য সেন্সাচ অফ টু থা টু থাউজেন্ড ইলেভেন দু হাজার এগারো সেন্সাচ অনুযায়ী হয় আর তাতে এই ফিফটি এইট সাব ডিভিশনস আছে এন্ড মেইনলি থ্রি সিটিজ আছে মেইনলি থ্রি সিটিজর তিন তিনটা মিউনিসিপ্যাল কর্পোরেশন আছে যে গুৱাহাটী শিলচৰ আৰু ডিব্ৰুগড় এই তিনিটাতে মিউনিচিপাল কৰ্পৰেশ্যন আছে যিবোৰ মিউনিচিপেল কৰ্পৰেশ্যনৰ আণ্ডাৰত বহুত কেইখন মিউনিচিপেল পলিচিজ মিউনিচিপেল বৰ্ডছ আছে যিবোৰ এনেকা যিবোৰে স্মল টাউনছবোৰ চাবলৈ সিহঁতে কোনটো টাউনত কোনটো হ'ব এইখিনি ভগাই দিছিলে ডিভাইড কৰি দিছিলে চ' মিউনিচিপাল কৰ্পৰেশ্যনটো মিউনিচিপাল কৰ্পৰেশ্যনৰ পৰা মিউনিচিপাল ব'ৰ্ডটো বেলেগ হয় যেনে মিউনিচিপাল বৰ্ডটো এখন স্মল টাউনৰ টাউনক চাবৰ কাৰণে হয় যোনটো পৌৰসভা বুলি আমি কওঁ চ' এই পৌৰসভাৰ কাম ৰাস্তা পৌৰসভাবিলাকো বিভিন্ন ষ্টেজত গৈ যেনেকুৱা এইটিন এইটিন এইট্টি টু এইটি টুত ষ্টাৰ্ট হৈছিলে তাৰপিছৰ পৰাও গৈ যেনেকৈ এইটিন চেভেন এইটিন এইটি ফ'ৰ নাইনটিন টুৱেণ্টি থ্ৰী নাইনটিন ফিফটিন এনেকুৱা গৈ গৈ বহুতখিনি ষ্টেপ ৱাইজ এইবোৰ বস্তু বহুতকেইটা কাম যিবোৰ পৌৰসভাত ইনক্লুড কৰা হৈছিল ছাপ'জ ফাৰ্ষ্ট ষ্টেজত অকলে ৰাস্তা পুখুৰী নৰ্দমা আদি নিৰ্মাণ এইবোৰ মেৰামতি পৰিষ্কাৰ চাফাই কৰি ৰখা এইবোৰ এটা সিহঁতৰ কাম আছিলে মিউনিচিপেল পৌৰসভাৰ তাৰপিছত পৌৰসভাত গৈ আকৌ এই বস্তুখিনিক আকৌ ভাগ কৰি যেনে আৰু কিছুমান কাম সিহঁতে ইনক্লুড কৰি ল'লে যেনেকুৱা দলং পাৰ্ক ৰাজহুৱা বিশ্ৰামালয় আদি এইবোৰ নিৰ্মাণ এই আগৰ কামখিনিৰ লগতেও ছাপ'জ এই এই বস্তুটো এইখিনি এইখিনি করেহে মেইনলি আরবানাইজেশনের ক্ষেত্র উন্নতিকরণ ব্যবস্থা করা হয়ে আছে সো আরবানাইজেশনের ক্ষেত্রতে পৌরসভা যথেষ্টখিন হেল্প পৌরসভা যথেষ্টখান হেল্পফুল হয়ে আছে সাপোজ দলং পার্ক এইবর ইন নাইনটিন এইটী টুত যে রাস্তা পুকুরি নর্দমা আদি এই নির্মাণ করেছিল এই আইন এই আইন অনুসর পৌরসভায় তারপর কর ব্যবস্থারও যে কৰ লব লাগে এই কর তেওঁলোকে ইনক্লুড করেছিল তারপর কি যে ক্ষেত্ৰত আৰক্ষীৰ আরক্ষীর ব্যবস্থা করা এইটু সিহত সিহতর ক্ষেত্রে ইনক্লুড কৰা হল এনেকা পৌরসভার ক্ষেত্রে বস্তু বস্তুবিল এটা এটাকে ইনক্লুড হয়ে ইনক্লুড হৈ পেলাই গিয়ে আছে সিহতর যে ক্ষেত্ৰত তেওঁলোকৰ ডিউটি দায়িত্ব তেওঁলোকে করে কিনে সহ অল্প উন্নতিৰ ক্ষেত্ৰত আগবঢ়াই লৈ গৈ আছে তাৰপিছত লাহে লাহে যেনে গভৰ্ণমেণ্ট চৰকাৰৰ পৰা যদি ঋণ সুদ লোৱা ঋণ লোৱা হয় কোনোবাই সেইটোৰ ক্ষেত্ৰতো যেনেকা চৰকাৰক চৰকাৰৰ যেনেকুৱা বেনিফিট হয় বা লোকেল এই টাউনৰ মানুহখিনিৰো যাতে বেনিফিট হয় সেইটো ক্ষেত্ৰতো মিউনিচিপাল বৰ্ডে যথেষ্ট হেল্প কৰিছে যেনে সেই সুদ সুট সহ ঋণখিনুৎসহ পরি পরিশোধ করার ক্ষেত্রতো বা কার্যালয় পরিচালনার ক্ষেত্রত এই যথেষ্ট এইখানে হেল্প কৰিছে তার নেক্সট যে নাইনটিন টুয়েটি নাইনটিন টুয়েটি থ্রীত আরো কিছু পৌরসভার মিউনিসিপ্যাল বোর্ডের ক্ষেত্রে কিছু চেঞ্জেস করা হয়েছে যে সময়ত গে আক বৃক্ষ রোপণ করা তারপর সবাগৰ নির্মাণ করা বজার পরিচালনা কৰা হাউ টু মেনেজ দ্য মার্কেট তাৰপিছত প্লেণ্টেনেশ্যন ফৰ এনভাইৰমেণ্টেল এইবোৰ ক্ষেত্ৰতো মিউনিচিপালক কিছুমান এক্সট্ৰা দায়িত্ব দিয়া হৈছে সেইবোৰো তেওঁলোকে পৰিচালনা কৰি যথেষ্ট হেল্প কৰিছে এনেকুৱা চেইঞ্জ হৈ পেলাই সিহঁতৰ দায়িত্ববিলাক অলপ অলপ বাঢ়ি গৈ আছে তাৰপিছত আকৌ এটা চেইঞ্জ হৈছে নাইনটিন ফিফটি ছিক্সত আৰু অলপ ডেভেলপমেণ্টৰ কাৰণে শহরখক কিছুমান দায়িত্ব দিয়া হয়েছে যে গোটাই স্কুল হোক বা রাস্তা যত সাহ কারণে অল্প প্লেন্টনেশন হাস্তাঘাট আরো অল্প ডেভেলপমেন্ট করা তারপর এটা ক্লিয়ারকে কৰবিলাক লওয়া এই বেত্রত সিহতে যথেষ্ট আগবাড়ি আছে এই নাইনটিন ফিফটি ফিফটি সিক্সরপা এই সরকারিভাবে আৰু একু তেনেকুৱা গ্ৰেইট ষ্টেজ এটা যে এনেকুৱা গ্ৰেইট চেইঞ্জেছ তেনেকুৱা হোৱা নাই অলপ অলপ জাষ্ট চেঞ্জ হৈ আছে জাষ্ট ডেভেলপমেণ্ট হৈ আছে যিবোৰ ষ্টেপ আছিলে মিউনিচিপেল মিউনিচিপেল মানে পৌৰসভাত যিবোৰ ষ্টেপ দিয়া হৈছিলে এইবোৰ ষ্টেপেই এতিয়ালৈকে ছেইমেই হৈ আছে জাষ্ট এইখিনিতে যিবোৰ আছিলে সেইবিলাকক জাষ্ট এটা ধুনীয়াকৈ সুন্দৰভাৱে যাতে পৰিচালনা হয় সেইটোৰ ছিষ্টেমটো অলপ চেঞ্জ হৈছে কিন্তু মেইনলি এই নাইনটিন ফিফটি চিক্সৰ পৰা আৰু একো ষ্টেপ তাতে এড কৰা হোৱা নাই যিবোৰ চ' আমি চাবলৈ পাওঁ যে বৰ্তমান যুগৰ ৰাষ্ট্ৰবোৰত সাহিত্য শাসনৰ ভূমিকা এৰ বৰ গুৰুত্বপূৰ্ণ আৰু এই জনসাধাৰণৰ লগতে এই প্ৰশাসনৰ পোনপটীয়া আৰু ওচৰ সম্বন্ধ থাকে তদুপৰিও স্থানীয় অভাৱ অভিযোগ আৰু স্থানীয় সমস্যাৰ বিষয়ে অভিজ্ঞতা থকা লোকৰ দ্বাৰা এই প্ৰশাসনীয় গোটবিলাক গঠন কৰা হয় ফলত স্থানীয় স্বায়ত্ত শাসন গোটবিলাকৰ যোগেদি ৰাষ্ট্ৰীয় চৰকাৰে জনকল্যাণমূলকভাৱে প্ৰয়োজনীয় সকলো সেৱাতে ৰাষ্ট্ৰীয় বৃত্তিৰ সদায় সমাৰোপ নীতি আৰু ব্যৱস্থা দৃঢ়ভাৱে অৱলম্বন কৰিব নোৱাৰে যদিও এৰ কিন্তু জনকল্যাণমূলক কাৰ্যকলাপ যোগ্যতা কৰিবৰ বাবে সগনে আৰু সহজে এৰ পৰিৱৰ্তন কৰিব পৰা কিছুমান শিথিল কৰ্ম পদ্ধতিৰ প্ৰয়োজন আৰু এই কৰ্ম পদ্ধতিৰ প্ৰয়োজনৰ কাৰণেই পৌৰসভাৰ যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা আছে তাতে চ' সেয়েহে এই প্ৰশাসনে কম সময়তো আৰু কম খৰচৰে স্থানীয় সমস্যা সমাধানৰ কাৰণে দায়িত্বপূৰ্ণ ভূমিকা পালন কৰিব পাৰে চ' এই পৌৰসভাৰ ক্ষেত্ৰত এই অকলে যে যিবিলাক চেঞ্জেছ হৈছে সেইখিনি যে সিহঁতে কৰি আছে তেনেকুৱা নহয় তেওঁলোকৰ ক্ষমতা পৌৰসভাই নিজে নিজে নিজৰ সভাপতি উপ সভাপতি এইবোৰ নিৰ্বাচন কৰিব পাৰে সভাৰ মুঠ সিহঁতৰ এতিয়া পৌৰসভাৰ সমতা কি কি আমি এইখিনি অলপ আলোচনা কৰোঁ যেনেকুৱা পৌৰ পৌৰসভাৰ সমতাখিনিৰ মাজতে পৌৰসভাই নিজে নিজৰ সভাপতি আৰু উপ সভাপতি এইটো ফাৰ্ষ্ট অফ অল ফাৰ্ষ্ট পইণ্ট হৈ নিৰ্বাচন কৰিব পাৰে সমৰ্থিত কৰিব পাৰে অযোগ্য বুলি বিবেচিত হোৱাৰ সভাৰ সভাই সভাপতি আৰু উপ সভাপতিবোৰ জাতিক সৰ্বাধিক তিনি মাহৰ ছুটিও মঞ্জুৰ কৰি দিব পাৰে ৰাজ্যিক চৰকাৰৰ অনুমোদন লৈ পৌৰ সভাই পৌৰ বিষয়া আৰু কৰ্ম কৰ্মীবৃন্দৰ আৰ্থিক নিৰাপত্তাৰ ব্যৱস্থা কৰিব পাৰে আৰু ভৱিষ্যতৰ নিদি ভৱিষ্যত নীতি উপাদান পেঞ্চন আৰু অন্যান্য বাৰ্তা দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিব পাৰে এইখিনি পৌৰসভাৰ এইখিনিতো পৌৰসভাৰ ক্ষমতা আছে যিবোৰ পেঞ্চন আদি দিয়া হয় এইবোৰ চাব বা নাগৰিক নিৰ্বাচন কৰা এইবিলাকৰ ক্ষেত্ৰত তেওঁলোকৰ যথেষ্ট ভূমিকা আছে পৌৰসভাই এইখিনি পৌৰসভাৰ ক্ষেত্ৰতে হয় প্ৰয়োজন হলে পৌৰসভাই কমিটি বা কমিটি বিলাক সম্পূৰ্ণ বা আংশিকভাৱে ক্ষমতাও তেওঁলোকৰ বিলুপ্তি কৰিব পাৰে যে বিভিন্ন ধৰণৰ সমিতি বনাব হলে বা উম সম্পাদনৰ ক্ষেত্ৰতো কাম কামটো সম্পাদন কৰিবৰ কাৰণে যদি টাউনত কিবা সমিতি বনাব লাগে এইবিলাকৰ ক্ষেত্ৰতো মিউনিচিপাল বৰ্ডৰ যথেষ্ট এটা ইম্পৰ্টেণ্ট আছে দৰকাৰ হ'লে পৌৰসভাই ওচৰৰ কোনো স্থানীয় কমিটিৰ লগতো স্থানীয় চৰকাৰৰ লগতো যুটীয়াভাৱে সাপ্ত সম্পন্ন কাম কৰিবলৈ সকলো যাতে ভাল হয় তেনেকুৱা কাম কৰিবৰ কাৰণে পৌৰসভাই যথেষ্টখিনি বেলেগৰ লগত লগ লাগি যুক্তি গঠন কৰি কাৰণে সেইটো কামো কৰিব পাৰে তাৰপিছত ৰাজ্যিক যোন ৰাজ্যিক চৰকাৰৰ পৰা তেওঁলোকে অনুমতি সাপেক্ষে পৌৰসভাই নিজৰ প্ৰয়োজন অনুসৰি কাৰ্যকৰী বিষয়া যিবিলাক কাৰ্যকৰী বিষয়া নিযুক্তি নিযুক্তি দিব লাগে এইখিনি তেওঁ যথেষ্টখিনি আগবাঢ়ি পেলাই তেওঁ ৰাজ্য চৰকাৰৰ পৰা পাৰ্মিশ্যন লৈহে এইখিনিও কৰিব পাৰে যদি তেওঁ পৌৰসভাই বিচাৰে এইখিনিও কৰিব পাৰে চ' সভাৰ যিমান যাৱতীয় খৰচ গ্ৰহণৰ বাবে ব্যৱহাৰ কৰাৰ উপৰিও পৌৰ পুঁজিৰ ধন বা স্থানীয় জনকল্যাণমূলক আৰু ঘটনামূলক কামৰ সভাই ঘটুৱাব পাৰে যিবিলাক তেওঁলোকে কালেকশ্যন কৰা যদি কিবা কে জমা ধন আছে সেইখিনিও তেওঁ ভালৰ কাৰণে যদি ইউজ কৰিব বিচাৰে সেইখিনি ইউজ কৰিব পাৰে তাৰ নেক্সট পইণ্ট হ'ল সবাই আইনমতে কৰিবলগীয়া কোনো কামৰ খৰচ পোষণ কৰিবলৈও ঋণ লৈও ঋণো লৈ যদি সেইটো এৰিয়াত এইখিনি কৰিবলগা হয় তেওঁ ঋণ লৈয়ো সেইখিনি ঋণৰ ঋণৰ জৰিয়তে সেইখিনি পুঁজি তেওঁ ঋণ লোন লৈয়ো তেওঁ এইখিনি কাম কৰি দিব পাৰে পৌরসভা মিউনিিপাল বোর্ডর এইখানে পাওয়ার আছে সো পৌর এলাকার ভিতর থাকা রাস্তাঘাট দলং তো আমি দেখা পাই জেনারেলি আমি যে পৌরসভায় মিউনিসিপাল বোর্ডে রাস্তাঘাট পরিষ্কার করা এইখানে আর যদি সবই এইখিন দেখা পায় যে পৌরসভার জড়িয়ে রাস্তাঘাট দলং তার ডাঙর পুকুরী আদি এইবর সম্পত্তি হিসাবে পরিগণিত হয় আৰু আর এইখিন এইখানে ইউজ কৰে বা সমান কৰ্তৃত্বও পৰিচালনা কৰিব পাৰে চ' ৰাজ্যিক চৰকাৰৰ অনুমতি অনুমতি লৈ সবাই নিজৰ ব্যৱহাৰৰ বাবে মাটি কিনিব পাৰে ষ্টেট ষ্টেটৰ ষ্টেটৰ পৰা তেওঁলোকে যদি কিবা এই বেলেগৰ ভালৰ কাৰণে এইখিনি ইউজ কৰিব বিচাৰে বা তেওঁ তেতিয়া ষ্টেটৰ পাৰ্মিশ্যন লৈ কিনে এইখিনি তেওঁলোকে লেণ্ডো ইউজ কৰিব পাৰে বা তাতে কিবা এটা জেনেৰেল পাব্লিকৰ কাৰণে লোকেল পিপুলৰ কাৰণে যদি ভাল এটা কিবা খুলিব বিচাৰে সেইটোও কৰিব পাৰে চ' পৌৰসভাৰ যথেষ্ট পাৱাৰ আছে এইখিনি যে এইখিনি যদি আমি ক'বলৈ যাওঁ তেনেহ'লে পুৰা ক্লাছটো শেষ হৈ যাব এইটো বিষয়তে হ'বলৈ যে পৌৰসভাৰ ইমান ক্ষমতা আছে চ' পৌৰসভাই এনেকা যিবিলাক ইম্পৰ্টেণ্ট যোনখিনি যিখিনি হয় সেইখিনি আমি আলোচনা কৰিলোঁ সভাই পৌৰসভাৰ আইনমতে নিজৰ প্ৰশাসনিক এলেকাৰ ভিতৰতো কিছুমান বিষয় আৰু সম্পত্তিৰ ওপৰতো যিবিলাক ইচ্ছাকৃতভাৱে আমি নিৰ্দিষ্ট দিনৰ ভিতৰতে কৰ ছাপ'জ এটা এৰিয়াত কৰ দিয়া হৈছে সেইটো যদি কৰ দিব নোৱাৰিলে সেইটো তেওঁলোকে এইটোৰ ওপৰত এইটোৰ ওপৰতে তেওঁলোকে নিৰ্দিষ্ট এটা ইণ্টাৰেষ্ট লোৱাটো ঋণ ঋণৰ ওপৰত কৰৰ ওপৰতে সেইটো ধাৰ্য কৰি দিব পাৰে চ' পৌৰসভাৰ এইখিনি যথেষ্ট পাৱাৰ আছে এইখিনি কৰিবৰ কাৰণে তাৰপিছত প্ৰতিৰক্ষামূলক ব্যৱস্থাত আৰক্ষীক মাতি দিব পৰা বা এইবোৰ বস্তুটো তেওঁলোকৰ ক্ষমতাখিনিত যথেষ্ট ক্ষমতা আছে চ' ঊনৈছশ ছাপন্ন চনত অসম চৰকাৰৰ ফালৰ পৰাও পৌৰ আইন প্ৰণয়ন কৰা হৈছিলে আৰু ঊনৈছশ তেইছ চনৰ আইনে যোনটো যি পৌৰসভাক যি দায়িত্ব দিছিলে সেইটোৰ ফালৰ পৰা ঊনৈছশ ছাপন্ন চনৰ আইনতো সেইসকলো ক্ষমতা আৰু ঊনৈছশ তেইছ চনত যিবোৰ আছিলে সেইবোৰে ঊনৈছশ ছাপন্ন চনত দিয়া হৈছে কিন্তু লগতে অলপ কিছুমান বস্তু সন্নিৱিষ্ট কৰা হৈছে যিবোৰ যিসকলৰ কাৰণে চৰকাৰৰ অলপ ভাল সুবিধা হয় চব মিউনিচিপাল ব'ৰ্ডৰ অকলে যে এইখিনি এইখিনিৰ জৰিয়তেও যে কাম হয় সেনেকুৱা নহয় চেণ্ট্ৰেলৰ চেণ্ট্ৰেলতো কিছুমান প্লেন যিবোৰ যেনেকা চেণ্ট্ৰেলৰ কিছুমান প্লেন বা আঁচনি আছে যিবোৰৰ যিবোৰ আমি ডাইৰেক্টলি এইখন টাউনতে যদি দিব লগা যাওঁ তেনেহ'লে এই এই আঁচনিখনৰ জৰিয়তেও পৌৰসভাই পৌৰসভাই এই আঁচনিখন যদি ইমপ্লিমেণ্ট কৰিব যায় তেতিয়া হওক তেওঁলোকে এই ইমপ্লিমেণ্টখন এই আঁচনিখন তেওঁলোকে পৌৰসভাৰ জৰিয়তেই চেণ্ট্ৰেলে এই টাউন শহৰখনত ইমপ্লিমেণ্ট কৰিব বিকজ চেণ্ট্ৰেলে যদিও চেণ্ট্ৰেলৰ বহুত কেইখন আঁচনি আছে যিবোৰ এজ এ চিটিজেন আমি সকলো টাউনতে দিব পাৰোঁ কিন্তু চেণ্ট্ৰেলৰ ইমান ইমান দূৰৰ পৰা আহি এইবোৰ যে চাব লগা বস্তু যে ডাইৰেক্টলি আহি যে চেণ্ট্ৰেলে এই বস্তুটো চহৰতে চ সৰু টাউনবিলাকতে চাব পাৰিব চহৰত এইটো বস্তু ইমপচিবুল পচিবুল নহয় চ' এই বস্তুটো আঁচনিখন মিউনিচিপাল কৰ্পৰেশ্যনৰ জৰিয়তে মিউনিচিপাল ব'ৰ্ডক দিয়ে আৰু মিউনিচিপাল ব'ৰ্ডে এই বস আঁচনিখন এইটো এৰিয়াতে ইমপ্লিমেণ্ট কৰে চ' জেনেৰেল পাব্লিক যেনে কিছুমান বস্তু মাইগ্ৰেশ্যনৰ কাৰণে আহি হঠাৎকৈ টাউনখনত আহি জমি গ'ল ত' সিহঁতৰ থাকিবলগীয়া ঘৰ নাই ক'ত থাকিব তাৰপিছত খাবলগীয়া একো বস্তু নাই পিছত পানী নাই কিবা নাই এইবোৰ বস্তু হঠাৎকে কেনেকা এইবোৰ বস্তু যদি পৌৰসভাই যদি বিচাৰে তেওঁলোকক চেণ্ট্ৰেলৰ জৰিয়তে কিবা আঁচনিৰ জৰিয়তে তেওঁলোকক ঘৰ বা এটা চেটেল কৰি দিব পাৰে যি চেটেলমেণ্টৰ জৰিয়তে এই মাইগ্ৰেটেড হোৱা মানুহখিনিয়েও তাতে বসবাস কৰি আৰামতে থাকিব পাৰে চ' পৌৰসভাৰ যথেষ্ট পাৱাৰ আছে এইখিনি কৰিব এইখিনি দিবৰ কাৰণে মুঠতে তেওঁ চেণ্ট্ৰেলৰ আৰু ৰাজ্য চৰকাৰ হয় তেওঁলোকৰ এটা মানে ষ্টেপ হয় যি গোটেইখিনি এই ইনফৰ্মেশ্যন লোকেলৰ ইনফৰ্মেশ্যন হয় বা চহৰখনৰ যি ইনফৰমেশ্যন হয় এই কিমান পিপুল তাতে কি কি বস্তু এই ইনফৰ্মেশ্যনটো দিবৰ কাৰণে বা কিবা আঁচনি হ'লে সেইখিনি সেইখিনি কোনখিনি মানুহক এই লোকেল পিপুলৰ কোনখিনি দুখীয়া মানুহ হওক আৰু যি উপযুক্ত এইখিনি আসনি পায় এখিনি পাব কারণে মুহূৰ্ততে এটা পৌৰসভা এটা মানে কমিউনিকেশন দি কমিউনিকেশন কাৰণে এটা প্ৰস্তাৱ প্রস্তাব দিব করা এটা কমিউনিটি হয় নট কমিউনিটি অলসো এটা দুটাক লগা এটা স্টেপ গুলি আমি কব সেন্ট্রাল বা এই সেন্ট্রাল হোক আর স্টেটে হোক যাক পৌরসভার জড়িয়ে গোটেই ইনফরমেশন খুব দিব লব পাৰে বা দিব অফিসিয়ালি সো পৌরসভা এলাকার ভিতর থাকা ঘরে হোক বা পস্তাবরে হোক বা হক হোক গোটেই বস্তুব পৌরসভায় নীতি অনুসর কোনে লোকে এই এলেকাৰ ভিতৰত ঘৰ সাজিব পাৰিব বা কোনো লোকে নোৱাৰিব এই গোটেইখিনি হিচাপ নিকাচ যি ঘৰৰে হিচাপে গোটেইখিনি পৌৰসভাৰ ওচৰতে থাকিব এটা টাউনতে যিমান ইনফৰমেশ্যন কিমানখন ঘৰ কিমান মানুহ এই গোটেইখিনি আমি পৌৰসভাৰ জৰিয়তে পাব পাৰোঁ তাৰপিছত মানুহৰ বাছ এটা এলেকাত বাস কৰিবলৈও যি স্বাস্থ্যসন্মত নোহোৱাকৈ পৌৰসভাই বসবাসৰ এটা যেনে কিছুমান যেনেকা বুলি আমি ক'ব পাৰোঁ যিবিলাক হঠাৎকৈ আহি ষ্টেচনৰ ওচৰতে কিবা ঘৰ বনাই থাকি গ'লে কিবা ফ্লাডৰ কাৰণে হঠাৎকৈ আহি গ'ল কিবা হঠাৎকৈ মহামাৰী দেখা গ'ল এই মহামাৰী গোটেইবোৰৰ ক্ষেত্ৰতে এই মিউনিচিপেল বৰ্ডেই ক'ত থাকিব লগা হয় কি কৰিব লগা এইখিনি গোটেই চোৱা মেলা এইবোৰ পৌৰসভাৰ জৰিয়তে হ'ব মুঠতে পৌৰসভাৰ বিনা অনুমতিত পৌৰ এলেকাৰ ভিতৰত কোনো লোকে উদ্যোগ কাৰখানা ইটা বাটাই হওক যি হওক সেইবিলাকো কৰিব নোৱাৰে এটা এটা বস্তু যদি খুলিব লগা হয় দোকানেই হওক যি হওক তেওঁলোকক মিউনিচিপাল মানে পৌৰসভাৰ পৰা পাৰ্মিশ্যন ল'ব লাগিব উইডাউট পৌৰসভাৰ পাৰ্মিশ্যন তেওঁলোকে এইটো বনাব বা বহিব কৰিব নোৱাৰিব চ' যি অকলে ইমানেই নহয় কিবা সংক্ৰামক ৰোগ আহিলে কয় ছাপ'জ কেইদিনমান আগতে কৰণা আছিলে তেতিয়াও এই এইবিলাকৰ ক্ষেত্ৰতো পৌৰ এই পৌৰসভাই ঠিক কৰিব দিব লাগিব যে কোন কোনখিনিত এৰ কোন স্কুলত কি দিয়া হ'ব ক'ত দিয়া হ'ব তাৰপিছত এইটো স্কুল বন্ধ হ'বনে খোলা থাকিব তাৰপিছত ইয়াতে বজাৰে হওক আদি হওক এইবোৰ বন্ধ থাকিবনে এইবোৰ ক্ষেত্ৰতো মিউনিচিপাল বৰ্ডে মানে পৌৰসভাই এইবোৰ ডিচাইড কৰিব ক'ত বন্ধ থাকিব খোলা থাকিব চ' পৌৰসভাৰ অন্তৰ্গত কোনো ঠাই বা ঘৰত যদি এসৎ প্ৰবৃত্তিৰ লোকে বসবাস চলায় এইবিলাক ক্ষেত্ৰতো এৰ পৌৰসভাৰ যথেষ্ট অধিকাৰ আছে তেওঁলোকে গৈ জৰিমনা কৰিব পাৰিব অথবা এইবিলাক বন্ধ কৰিবৰ কাৰণে বেলেগ ষ্টেপো ল'ব পাৰিব চ' এই এই সকলোবিলাকৰ উপৰিও পৌৰসভাই সময়ে সময়ে বহুত বিলাক এ যিবোৰ ষ্টেপছ আছে যিবোৰ ল'ব পাৰে বা কৰিব পাৰে ইমাৰ্জেঞ্চিৰ ক্ষেত্ৰত টাউনত চ' এইখিনিত এইবিলাক আছিলে সিহঁতৰ ক্ষমতা কি কি মানে পৌৰসভাই ক্ষমতা ল'ব পাৰে বা কৰিব পাৰে তাৰপিছত কাৰ্যসমূহৰ মাজত তেওঁলোকে কাৰ্যসমূহৰ মাজত কি কি পৌৰসভাই কি কি কাৰ্যসমূহৰ ক্ষমতাবিলাকে কাৰ্যসমূহৰ ভিতৰতে পৰে তথাপিও সিহঁতৰ কাৰ্যসমূহৰ মাজত এৰ প্ৰত্যেকখন পৌৰসভাই নিজ নিজ এলেকাৰ স্বাস্থ্য ৰক্ষাৰ বাবে দায়িত্ব দায়িত্বশীল হ'ব লাগিব যি যেনেকা চিকিৎসালয় তাৰপিছত প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ ঔষধালয় এইবোৰৰ ক্ষেত্ৰতো তেওঁলোকৰ এই কাৰ্য কাৰ্যক্ষমতা আছে তাৰপিছত পৌৰ এলেকাৰ ভিতৰত অপ্ৰয়োজনীয় অস্বাস্থ্যকৰ হাল স্বাস্থ্য সমিতি এই এইখিনিৰ ক্ষেত্ৰতো যথেষ্ট সিহঁতে ইম্পৰটেঞ্চ আছে এতিয়া আমি আৰু এটা বস্তু চাওঁ এইটো চেভেণ্টি থ্ৰী চেভেণ্টি ফ'ৰ্থ এমেণ্ডমেণ্টৰ মতে তাতে থ্ৰী কেটাজ অফ হেৰি আছিলে এই আৰবান লোকেল বডিজ আছিলে যিবিলাক তাৰ মাজত মৰিছিলে মহানগৰ কমিটি নগৰপালিকা আৰু টাউন পঞ্চায়ত মানে নগৰ পঞ্চায়ত এই তিনিটা এই তিনিটা তেওঁলোকে লোকেল বডিজ বগাই দিছিলে চ' মিউনিচিপেল কৰ্পৰেশ্যন আছিলে এইটো মহানগৰ কমিটিত হয় যিবিলাক অকলে আমাৰ তিনিটা গুৱাহাটীত আছে আৰু ডিব্ৰুগড় আৰু শিলচৰ তাতেই তিনিখনে মেইন তিনিটা মিউনিচিপাল কৰ্পৰেশ্যন যি অফিচ হয় খনতে হয় তাৰ আণ্ডাৰত পৰিছে নগৰপালিকা যিবিলাক মিউনিচিপেল বৰ্ড এইটো হয় এইটো আকৌ নগৰ কমিটীৰ জৰিয়তে চলিব যেনে নগৰ কমিটি আকৌ অকলে যে নগৰ কমিটি আকৌ ঊনৈছশ ছাপন্ন চনৰ অসমৰে নহয় যে মেইনডি আমি এই এতিয়া আমাৰ অসমৰ ষ্টেটত যেনে ঊনৈছশ নাইনটিন ফিফটি ছিক্সত হৈছিলে তেতিয়া অসম পৌৰ আইনমতে অসমৰ সৰু সৰু নগৰবোৰত চৰকাৰে নগৰ কমিটি স্থাপন কৰিছিলে আৰু মাত্ৰ কেইটামান বিষয়ৰ বাহিৰেও নগৰ কমিটি আৰু পৌৰসভাৰ কাৰ্য আৰু ক্ষমতাসমূহ প্ৰায়ে বিলাক ক্ষেত্ৰতে একেই আছিলে চ' পৌৰসভা আৰু নগৰ কমিটিৰ কাৰ্য আৰু ক্ষমতাৰ পাৰ্থক্যখিনি এই যে পৌৰসভাৰ মাজত আৰু কমিটিৰ মাজত কিছুমান কাৰ্যকা কমিটি ভাগ কৰি দিয়া হৈছিলে এইখিনিৰ মাজত মেইনলি তিনিটাই পইণ্ট আছিলে যি নিজে নিজৰ সভাপতি নিৰ্বাচন কৰিবলগীয়া পৌৰসভাক আইনৰ দ্বাৰাই ক্ষমতা দিয়া হৈছিলে কিন্তু এখন নগৰ কমিটীয়ে আকৌ চৰকাৰৰ অনুমতি পালেহে কমিটিৰ সভাপতি আৰু উপ সভাপতি নিৰ্বাচন কৰিব পাৰিব তেওঁৰ পাৰ্মিশ্যন ল'ব পাৰ্মিশ্যন ল'ব লাগিব হেৰিৰ পৰা এই নগৰ কমিটিৰ পৰা আকৌ পৌৰসভাৰ দৰে নগৰ কমিটিবিলাকেও কমিটি আৰু কাৰ্যবাহী বিষয়েও নিযুক্তি দিব নোৱাৰে আৰু পৌৰসভাত যেনেকা মিউনিচিপাল যেনেকা কমিটি বা কাৰ্যবাহী বিষয়া নিযুক্তি সিহঁতে নিজেই এইখিনি কৰিব পাৰে চেইম তেনেকা নগৰ কমিটিয়ে চৰকাৰৰ অনুমতি পালেহে এইটো তেওঁলোকে নিজেহে নিযুক্তি দিব নোৱাৰিব নগৰ কমিটিয়ে আকৌ নগৰ কমিটিয়ে নৰ্দমা কৰ বা কৰৰ ওপৰত যোনটো মাচুল তাৰপিছত অগ্নি নিৰ্বাহৰ বাহিনীৰ কৰ যোনটো হয় বাবদ এইবোৰৰ ক্ষেত্ৰতে কোনো মাচুল আদায় কৰিব নোৱাৰিব নগৰ কমিটিয়ে কিন্তু পৌৰসভাই এইখিনি কৰিব পাৰিব চ' এই নগৰ কমিটিক পৌৰসভাৰ মাজত অলপ এইখিনি ডিফাৰেঞ্চ আছিলে এইটো বস্তুলৈ এটা সমালোচনাও হৈছিলে ঊনৈছশ তেতিয়া সেই পৌৰসভাৰ যথেষ্ট সমতা অৰ্পণ কৰিছে কিন্তু নগৰ কমিটিত কৰা নাই কিন্তু এই আইনত ঊনৈশশ ছাপান চনত যোনটো আইন দিয়া হৈছিলে এই আইনত এইটো উল্লেখ এই আইনৰ মতে দেখা গল যে ভাৰতীয় পৌৰসভাসমূহে পৰম্পৰাগতভাৱে যিবিলাক সমতা উপভোগ কৰি আছে সেইবিলাকে এই আইনে বৰ্তমান পৌৰসভাবিলাকক উল্লেখযোগ্য সমতা আৰু কৰ্তব্য এৰ পৌৰসভাবিলাকক সমতা আৰু কৰ্তব্য তেনেকা নাই ভাৰতৰ পৌৰসভাসমক সমস্যাসমূহৰ যেনেকা আমাৰ ভাৰততো তেনেকা কিন্তু ব্ৰিটেইন ৰাছিয়া আমেৰিকা ফ্ৰান্স জাৰ্মানী এইবোৰ দেশবিলাককো স্থানীয় প্ৰশাসনিক এৰ প্ৰয়োজন আছে আৰু এইবোৰৰ জৰিয়তে যে পৌৰসভাসমূহতকে বহুত বেছি সমতা প্ৰয়োগ কৰাৰ সিহঁতে পৌৰসভাৰ পৰা বেছিকে ক্ষমতা পায় কিন্তু সেইবিলাকৰ কৰ্তব্যভাৱ কৰ্তব্যবোৰ গধুৰ হয় কম্পেৰেটিভলি কলে আমাৰ অসমৰ পৌৰসভাসমূহৰ কৰ্তব্যৰ ক্ষেত্ৰত দেখা যায় যে পৌৰসভাসমূহক অধিক প্ৰয়োজনীয় আৰু কামবিলাক কৰিবলৈ যথেষ্ট উম যতোপযুক্ত অবিচ্ছেদমাত্ৰ ক্ষমতা আৰু দায়িত্ব অৰ্পন কৰা হোৱা নাই পৌৰসভাসমূহৰ কিছুমান কাম কৰিবৰ বাবে শিথিলভাৱে বিধান দিয়া হৈছিলে উদাহৰণস্বৰূপ যেনেকা এজ এন এক্সাম্পুল নৰ্দমাৰ ব্যৱস্থা কৰাটো পৌৰসভাৰ এটা অতি দেহাত্ম কাম আছিলে কিন্তু নৰ্দমা নিৰ্মাণ এটা অতি ব্যয়বহুল কাম এই কৰ্তব্য দেহ দিওঁতে পৌৰসভাৰ হাতত ইমান টকা বা ইমান ধনা নহ'ব হাতত থকা ধনে কোলালে চাব লাগিব এই কথাষাৰ কৰিব লগা বাদ্যবাদকতা কমাই দিছিলে পৌৰসভাই নিজ নিজ এলেকাত উন্নত নৰ্দমাৰ ব্যৱস্থা কৰা দেখা নাযায় অথচ নৰ্দমাৰ সু ব্যৱস্থাৰ এৰ জনস্বাস্থ্যৰ উন্নতি বা ৰোগ প্ৰতিৰোধৰ কাৰণে অৱশ্যমূলক পুঁজিৰ অভাৱৰ কাৰণেও দৰ্শাবলৈ সুবিধা নথকা হলেও এই কৰ্তব্যবোৰ মানি চলিবলৈ প্ৰত্যেকখন পৌৰ পৌৰ সভা বাধ্য বাধ্য হলেহেতেন কিন্তু অলপ অলপকে হলেও প্ৰায় সকলো পৌৰ এলেকাতে ইমান দিনে নৰ্দমা নিৰ্মাণ কাৰ্যভাৱে হৈ উঠিলে হয় চ এনেকা অত্যাৱশ্যকীয় খৰচ অৱহেলিত বিষয়ৰ পৰা ৰাস্তা পথ নিৰ্মাণ মেৰামতি পানী যোগান নগৰ পৰিকাৰ পৰিচ্ছন্নত আদি বিষয়বোৰ আমি বাদ দিব নোৱাৰো এতিয়া খৰচাটো বেছি হব কাৰণে এইবোৰ বস্তু যে আমি বাদ দি দিম সেইটো নহ'ব কিন্তু এই বস্তুটো কৰিব গ'লা নালা নৰ্দমা এইবিলাক বনাবলৈ গ'লে সুবিধা কৰিব হ'লে আমি জেনেৰেলি চৰকাৰৰ ফালৰ পৰা এটা ফাণ্ড পাব লাগিব ৰাজ্য চৰকাৰে হওক আৰু কেন্দ্ৰীয় চৰকাৰে হওক তেতিয়া পৌৰসভাৰ কাৰণে বনোৱাটো এটা সুবিধা হয় কিন্তু এতিয়া পৌৰসভাই যদি ফাণ্ডটো পালে চৰকাৰৰ ফালৰ পৰা হেল্প পালে তেতিয়া ধুনীয়াকৈ এইটো বনাই ল'ব পাৰে কিন্তু অকলে যে কিছুমান ক্ষেত্ৰত যিমান ফাণ্ড পাব ইমানেই কৰিব পাৰে চাপ'জ এটা টাউনত বহুতখিনি কৰিব লগা হয় কিন্তু ফাণ্ড ইমানলৈকে পাইছে যে গোটেইখিনি কভাৰ নহয় তেতিয়া কি কৰিব মিউনিচিপ পৌৰসভাই যিমানখিনি ফাণ্ড পাইছে ৰাজ্য চৰকাৰৰ পৰা ইমানখিনি দি তেওঁলোকে এই কামখিনি কমপ্লিট কৰিব পাৰে আৰু বাকীখিনি তেওঁলোকে নেক্সট ফাণ্ডৰ কাৰণে ৰখিব পাৰে চ' এৰ এইবিলাক বস্তুত কিছুমান বস্তু তেনেকা ফাণ্ডৰ নালা নৰ্দমাৰ ক্ষেত্ৰত আমি এটা এক্সাম্পুল দিলোঁ তাৰপিছত নেক্সটিনিফটি চিক্সৰ আইনত পৌৰসভা যিবিলাক সমতা দিছিলে সেইবিলাকৰ প্ৰয়োগ কৰিবৰ বাবেও উপবিধি কৰি ল'ব পাৰিলেহেঁতেন কিছুমান কাম কৰিবলৈ পৌৰসভাই সক্ষম হ'ব পাৰিলে হয় কিন্তু বিশ্লেষণ কৰি চালে দেখা যায় যে পৌৰসভাৰ সমতা প্ৰয়োগৰ ক্ষেত্ৰত প্ৰধান প্ৰতিবন্ধক হৈছে পদে পদে থকা চৰকাৰী নিয়ন্ত্ৰণ ব্যৱস্থা যোনটো যে চৰকাৰী যোনটো নিয়ন্ত্ৰণ ব্যৱস্থা এইটো এটা বাধা হৈ পৰিছে স্থানীয় প্ৰশাসনত চৰকাৰী নিয়ন্ত্ৰণৰ প্ৰয়োজনীয়তা আমি নুই কৰিব নোৱাৰোঁ এইখিনি হ'ল এটা সমালোচনা আৰু যিবিলাক যিবোৰ এই পৌৰসভাৰ ক্ষেত্ৰত মানে বাধা পাই আছে চ' স্থানীয় প্ৰশাসনত চৰকাৰী নিয়ন্ত্ৰণত যদি প্ৰয়োজনীয়তা আমি নুই কৰিব নোৱাৰোঁ যদিও কিছুমান বিষয়ত এটা পৰ্যায়লৈকে স্বাধীনতা নাথাকিলেও কোনো অনুষ্ঠানে কাৰ্যক্ষেত্ৰত কৃতকাৰ্যতা কৃতকাৰ্যতা সেইটো লাভ কৰিব নোৱাৰে চ' পৌৰসভাসমূহক কিছুমান কাম কৰিবলৈ প্ৰয়োজন অনুসৰি উপবিধি প্ৰণয়ন কৰাৰ ক্ষমতা দিয়া হৈছে যদিও কিন্তু গোটেইখিনি ফ্ৰিলি সিহঁতক দিয়া নাই যে সেইটো কাৰণে কামৰ যোন যি লাষ্ট যোনটো এণ্ডিংটো হয় সেইটো এ কমপ্লিটলি নহয় যি যি এৰিয়াত দিয়া হয় আৰু সেইটো কাৰণে চহৰত যথেষ্ট পৰিমানে কিছুমান কাম বাট পিছ পৰাও হৈ আছে তাতে কিছুমান যিবোৰ এনে কিছুমান পৌৰসভাই জনসাধাৰণৰ উপকাৰৰ বাবেও কৰিবলগীয়া অত্যাৱশ্যকীয় কিছুমান কাম কৰিব পৰা নাই বা যিবোৰ বহুত ইম্পৰটেণ্ট হৈ আছে সেইখিনিও কৰিব পৰা নাই এতিয়া এৰ পৌৰ পৌৰসভাৰ পিছত কিছুমান পৌৰ নিগম আহে যিহেতু পৌৰ নিগমত আহো আকৌ কিছুমান বস্তু যেনেকুৱা পৌৰ নিগমত নাইনটিন ছিক্সটি নাইনত পৌৰ নিগমৰ কিছুমান ক্ষমতা আৰু কাৰ্যকলী ক্ষমতা দিয়া হৈছিলে যেনেকা প্ৰশাসন চলাবলৈ পৌৰ নিগমে যি আইন পাইছিলে এইটো আইনৰ সকলো ক্ষমতা প্ৰয়োগ কৰিব পাৰে বা নিগমৰ সাধাৰণ এইটো এটা নিগ নিগমৰ সাধাৰণ ক্ষমতা পৌৰ নিগমৰ যোনটো হয় চ' চহৰৰ ভিতৰত বা বাহিৰত নিগমে স্তাৱৰ বা অস্তাৱৰ সম্পত্তিও ৰাখিব পাৰে সেইসকল নিয়ন্ত্ৰণ সংৰক্ষণ পৰিচালনা আদিৰ বাবে উপবিধি প্ৰণয়ন কৰিব পাৰে আৰু আইনৰ উদ্দেশ্যি অধিগ্ৰহণ কৰিব পাৰে উম থাৰ্ডলি প্ৰত্যেক ই প্ৰতিটো বছৰত জানুৱাৰী মাহত নিগমে নিজৰ নিগা নিগমনাদক্য় উপ নিগম আৰু বিভিন্ন কমিটিসমূহৰ সভাসকলকো নিৰ্বাচন কৰিব লাগিব অনুচ্ছেদ মতে নিগমৰ মুখ্য অভিযন্তা বা মৰ্মাহতা হিচাপক আৰু পৰিদৰ্শন বিষয়া এৰ নিগমৰ সচিবৰ আৰু নিগমৰ অন্যান্য ডাঙৰ ডাঙৰ বিষয়াক নিযুক্তি দিব পাৰে তেওঁলোকৰ কাৰ্যকাল ক্ষমতা দৰমহা ভৰ্তা আৰু চাকৰি সম্পৰ্কীয় সকলো নীতি এইবোৰ নিৰ্ধাৰণ কৰিব পাৰে নিগমে নিজৰ বাবে ব্যৱহাৰ বিধি নিৰ নিৰূপণো কৰিব পাৰে চ' এইবোৰ যদি আমি চাবলগীয়া যাওঁ পৌৰসভাৰ পিছত পৌৰ নিগমৰো যথেষ্ট ক্ষমতা বা কাৰ্যকলী আছে যিবোৰ আমি ইউজ চহৰতে ইউজ কৰিব পাৰোঁ চ' যিমান আমি মিউনিচিপাল বৰ্ডৰ যিমান পাৱ ক্ষমতা বা কাৰ্যকলী দেখিলোঁ এইখিনিত যি অকলে যে টাউনখনৰ চহৰখনৰ উন্নতি তাতে নহয় চহৰখনৰ উন্নতিৰ লগতে জনসাধাৰণৰো যথেষ্ট উন্নতি হৈ আছে যিবোৰ আমাৰ আমাৰ চহৰৰ উন্নতিৰ কাৰণে যথেষ্ট ইম্পৰ্টেণ্ট হয় যিবোৰ নিগমেই হওক পৌৰ নিগমেই হওক আৰু পৌৰসভাই হওক সিহঁতৰ যথেষ্টখিনি পাৱাৰ আছে এইবোৰ কৰিবৰ কাৰণে জন জনস্বাস্থ্যত বেয়া গাত জন্মাব কোনো নির্মাণ কার্য হলেও এইখিনিও সিহিল বন্ধ কৰি দিব পাৰে কিবা যদি ব্রিজ আজিকালি ফ্লাইওভার যত তত বনায় আছে যাতে জনসাধারণের সুবিধা হয় রাস্তাঘাট গাড়ি চলাচল সুবিধা হয় সেইটার ক্ষেত্র যদি সাপোজ এটা এৰিয়াত কারণে কিছুমান যদি প্রবলেম আহে যে এনেকা ব্রিজ হলে আমার অসুবিধা হোক অলপ চেঞ্জ করে লোক তেতিয়া হ'লেও তেওঁলোকে এইটো মিউনিচিপালৰ বা পৌৰ নিগম এইটো সহায়ত এইখিনি অলপ চেঞ্জ কৰিব পাৰে চেঞ্জ কৰি চ' এইবোৰ বস্তু যথেষ্ট আমি চালোঁ যে যিবিলাক বস্তু অসুবিধা লগা হয় এইবোৰো আমি বন্ধ কৰি দিব পাৰোঁ ছাপ'জ গভৰ্ণমেণ্টে দিয়া কিবা অৰ্ডাৰ হ'ল সেইটো সেই অৰ্ডাৰটো যদি এই এৰিয়াৰ মানুহখিনিৰ কাৰণে ভাল নহয় তেতিয়া এই এই এৰিয়াৰ মানুহখিনিয়ে থ্ৰু এই পৌৰসভাৰ জৰিয়তে এইখিনি কমপ্লেইন কৰিব আৰু তেওঁলোকে এইটো যাতে সুবিধাজনকভাৱে হয় সেইটো কৰিব পাৰে আৰু তাৰপিছত পানী যোগানেই হওক ৰাস্তাৰ বিজুলী এইখিনিৰ এইবিলাকৰ সুবিধাৰ ক্ষেত্ৰতো ক'ত কি কৰিলে সুবিধা অসুবিধা সেইটো জন জনসাধাৰণৰ পৌৰ নিগমৰ লগত পৌৰসভাৰ লগত মিলি পেলাই এইখিনি এৰিয়াৰ সুবিধাটো কৰি দিব পাৰে চ' চহৰৰ ক্ষেত্ৰত এইখিনি সুবিধা আৰু যি আছিলে চ' পৌৰসভাৰ পৌৰসভাৰ জৰিয়তে এইবিলাক এটা ইম্পৰ্টেণ্ট ডেভেলপমেণ্ট বুলি আমি ক'ব পাৰোঁ এইটো এটা ইম্পৰ্টেণ্ট কৰ্তব্য সিহঁতৰ কৰ্তব্য হয় যিটোৰ জৰিয়তে কামবিলাক কৰিবলৈ যথেপ যথোপযুক্ত যিমান দায়িত্ব অৰ্পণ কৰিছে উদাহৰণস্বৰূপে আমি কিছুমান উদাহৰণো দিব পাৰো যেনেকা মাতৃমংগল আৰু শিশু কল্যাণ সৰ্বসাধাৰণৰ বাবে অতি প্ৰয়োজনীয় সেৱা হোৱা সেৱা হোৱা সত্তেও পৌৰসভাই পৌৰসভাসমূহক এই কাম কৰিবলৈ কোনো সিহঁতে যে এইবিলাক কামত পৌৰসভাই কৰিব লাগিব তেনেকুৱা একো প্ৰেছাৰ বিধান দিয়া হোৱা নাই কিছুমান কামৰ দায়িত্ব বাধ্যতামূলকভাৱে অৰ্পণ নকৰাৰ ফলত এটা সোপা দিলা ব্যৱস্থা প্ৰৱৰ্তিত হৈছে বুলিও কলেও কোৱা নহয় কিন্তু দায়িত্ব সম্পন্ন কৰা অন্তত আমাৰ কোনো অনুষ্ঠান বা ব্যক্তিৰ ক্ষেত্ৰতে স্বাভাৱিক অৱস্থাত পৰিলক্ষিত নহয় তদুপৰিও ৰাজহুৱা প্ৰয়োজনৰ যিবোৰ কামৰ বাবে বেছি উম খৰচৰ প্ৰয়োজন থাকে আৰু যিবিলাক কামৰ সৰু অলপ জটিল হয় যেনে অনুমান আৰু অথবা যিবিলাক কাম কৰিবলৈ কাৰ্যকলী কৌশলৰ তেনেবিলাক অনুজ্ঞাত বেছিভাগ ক্ষেত্ৰতে এৰ পৌৰসভাৰ বা গাইৰা দিয়া মনোভাৱ গঢ় লৈ উঠে এনে ব্যৱস্থাৰ ফলত সাধাৰণ ৰাইজে পৌৰসভাৰ পৰা যিখিনি সেৱা পাব লাগে সেইখিনি নূনতম খিনি এৰ আশা কৰিব নোৱাৰে চৌৰসভাৰ এই কৃতকার্যভাবে কাম কাম করা যাক আমার এই জেনারেল পাব্লিকর কারণে করে এটা একটা পৌরসভায় এটা গুরুত্বপূর্ণ কাম করে আছে আর যদিও সরকারের সাহায্যের অবিহনে কিছু বস্তু করব আছে যদি তেওঁলোকে যথেষ্ট চেষ্টা করে যে কমপ্লিট কৰিব আমি কৰিব পৰা যায় বলে চব এই পৌৰসভাৰ এইবিলাক যে ক্ষমতা আৰু কাৰ্যৱলী আছিলে এইখিনিৰ পৰা আমি এই যথেষ্ট এইখিনিতো এটলিষ্ট জানিব পাৰিছোঁ যে পৌৰসভাৰ জৰিয়তে যি চহৰ আৰ্গানাইজেশ্যন ইন ইণ্ডিয়া যোনটো যি হৈ আছে আৰ্গানাইজেশ্যনৰ ক্ষেত্ৰত যথেষ্ট তেওঁলোকে সহায় কৰি আছে আৰু এইটোৰ জৰিয়তে যিবিলাক ভাল এটা নাগৰিকৰ ভাল হৈ আছে সেইটো এটা মেইন আমাৰ ভাৰতত জেনেৰেলি চাকৰিৰ অভাৱৰ ক্ষেত্ৰত গৈ মেক্সিমাম এমপ্লয়মেণ্ট অপৰচুনিটিজ গাঁৱত এমপ্লয়মেণ্ট অপৰচুনিটিজ কম হয় সেইটো কাৰণে মেইনলি এমপ্লয়মেণ্ট এমপ্লয়মেণ্ট অপৰচুনিটিজৰ ক্ষেত্ৰত মেক্সিমাম লোক মাইগ্ৰেশ্যন আমি তাক মাইগ্ৰেশ্যন বুলিও ক'ব পাৰোঁ যে গাঁৱৰ পৰা চহৰলৈ গুচি যায় চাকৰিৰ ক্ষেত্ৰত ভালকৈ থাকিবৰ কাৰণে কিবা এটা এটা মানে পুচ এটা যোনটো আমি পুচ বুলি ক'ব পাৰোঁ যে গাঁৱৰ পৰা সেইটো আৰবানাইজেশ্যনৰ ক্ষেত্ৰত চ' এই বস্তুটো যে চিটিজ লাৰ্জ বেছিকৈ টাউনৰ টাউনৰ ক্ষেত্ৰত বহুত ভিৰ হৈ আছে সেইটো ক্ষেত্ৰত এই যে এটা তেওঁলোকক এডজাষ্ট কৰা বস্তুটো আৰবানাই এই আৰবানাইজেশ্যনৰ ক্ষেত্ৰত ডিউ টু মাইগ্ৰেশ্যন এইবিলাক এটা যে কাওয়ারনেস মানে ভিড় যেটা হয় এই কারণে তে পৌরসভার যথেষ্ট একটা ইম্পর্টেন্স আছে যার জড়িয়ে ইন্ডিয়া আজি আমার দেশ একটা ওভার ওভার আর্গানাইজ স্টেট বলে আমি কবু যাতে ইমান পপুলেশন আছে তারপরও যা হতে। এই বস্তুবোৰ যে মিছমেজ এটা হৈ আছে কেতিয়াবা তাতে ভিৰ হৈ যায় কেতিয়াবা তাতে কমি যায় এই মিছমেজ বস্তু হোৱাটো যে পৌৰসভাৰ জৰিয়তে এডজাষ্ট কৰিব লগা হয় সেইটো এটা যথেষ্ট ইম্পৰ্টেণ্ট কাম হয় আৰু ছচাইটি হওক এই বস্তুটোৰ জৰিয়তে চচাইটিৰ যি ডেভলপমেণ্ট হৈ আছে বা সমাজৰ যি উন্নতি হৈ আছে তাকো আমি এই যথেষ্ট এটা ভাল ফল পাই আছোঁ যি জেনেৰেল হেৰিৰ কাৰণে এই মিউনিচিপেল ব'ৰ্ডৰ যি সহায়তা আমি পাই আছোঁ পৌৰসভাৰ যিটো হেল্প পাই আছোঁ এইটোৰ কাৰণে চ' মেইনলি আৰবান লোকেল চেল্ফৰ যি মিউনিচিপেল তারপর আমি আরবান লোকাল সেলফ গভার্মেট এই মিউনিসিপাল কর্পোরেশন যাক আমি গিয়েছিল যে এটা যে তিনিটা বস্তু সাপোজ ইন ইন দেন দেচর এন্ড ইন পিছত তেনেকা দিল্লি মুম্বাই কলকাতা এইবরতো আছে যথেষ্ট পরিমাণে মিউনিসিপাল কর্পোরেশন এইবোৰতে মেইনলি মেয়ৰ বুলি এজন থাকে যি তেওঁ হুই ইজ দা তেওঁক আমি ফাৰ্ষ্ট চিটিজেন অফ দ্য চিটি বুলি ক'ব পাৰোঁ এই টাউনখন তেওঁ ফাৰ্ষ্ট চিটিজেন অফ দ্য চিটি বুলি কোৱা হয় ইন পলিটিকেল পলিটিকেল গ্ৰাউণ্ডত তেওঁহে এই বস্তুবিলাক মেয়ৰ যে হয় যে মিউনিচিপেল কৰ্পৰেশ্যনৰ তেওঁ এইবিলাক বস্তুখিনি চলাই থাকে আৰু কভাৰেজ কৰি থাকে তেওঁক মেইনলি চিৰিমনিয়েল হেডছ বুলি ক'ব পাৰোঁ আমি যি এইটো ৰুৰেল আৰবানৰ যি গেপটো হয় এই বস্তুটোক তেওঁহে এইখিনি চায় আৰু তেওঁক মেইনলি এণ্টায়াৰ চিটি ফাইভ ফাইভ ইয়াৰ্চত তেওঁক এবাৰ জেনেৰেলি চিটি ৱাইজত বেলেগ বেলেগ কৰা হয় যেনে অন্ধ্ৰপ্ৰদেশত ফাইভ ইয়াৰ্চৰ এজন মেয়ৰ বনোৱা হয় দেৰ ইজ এ নিড অফ ৰিকনচিডাৰ্ড দা এটা এইজ অ'ল্ড প্ৰেক্টিচ এইটোক তেওঁক ৰিকনচিডাৰ বুলি আমি ক'ব পাৰোঁ আৰু এই মেয়ৰ যে হয় যোন মেয়ৰ হয় তেওঁকে ফিগাৰ হেড বুলি আমি ক'ব পাৰোঁ এইটো মিউনিচিপেল কৰ্পৰেশ্যনক ছেইম তেনেকুৱা বিহাৰ ঝাৰখণ্ড মধ্য প্ৰদেশ উৰিষ্যা উত্তৰাখণ্ড এইবিলাকতো দ্য মেয়ৰচ আৰ ডাইৰেক্টলি ইলেক্টেড বাই দ্য ভোটাৰ্ছ এণ্ড সিহঁতক একজিকিউটিভ পাৱাৰ্চখ কিনিও হয় তেওলোকক মিউনিসিপাল তেওলোকে একজি তেওর এক্সি মেইন মুখ্য ব্যক্তি তেওয়ে হয় আর উমি ডিগ্রি অফ পাওয়ার এতিয়া তেওঁলোকৰ পাওয়ার টু মেয়র অর পাওয়ার টু স্টেট অনুযায়ী রাজ্য অনুযায়ী এটু বেলেগ বেলেগ হয় গুটেই কেটা যেনে অন্ধ্রপ্রদেশত যি মেয়র পাওয়ার হব মধ্যপ্রদেশত সেইটো নহয় অলপ ইফাল সিফাল হব পারে তেনেকা উড়িষ্যা উত্তরপ্রদেশ এটসেট্রা এইবুড়ত যেনেকা মিউনিচিপালৰ যি মেয়ৰ হয় তেওঁৰ যিবিলাক পাৱাৰ হয় এইটো অলপ এইফালে সেইফালে হ'ব পাৰে মেয়ৰৰ পিছত আহিব যে হওক কমিশ্যনাৰ কমিশ্যনাৰ ৱাজ এইটো এটা ফাৰ্ষ্ট বনোৱা হৈছিলে এইট্টি এইটত ত' বেচ কৰা হৈছিলে পলিচি মেকিং আৰু পলিচি ইমপ্লিমেণ্টেশ্যনৰ ক্ষেত্ৰতে তেওঁক কমিশ্যনাৰ ইলেক্টেড কৰা হৈছিলে চ' তেওঁক চীফ এক্সিকিউটিভ অফিচাৰ বুলি ক'ব পাৰোঁ আমি ইন কৰ্পৰেশ্যন কাউন্সিলর জড়িয়ে ডিসাইড করা হয় আর স্টেট গভর্নমেন্টে এপয়েন্টস স্টেট গভর্নমেন্টে এপয়স দিয়ে কমিশনারক সো কমিশনারক অলসো কর্পোরেশনার পার্টিসিপেট করে কর্পোরেশনক তো যা কয়েশন আনসার সোধা যাক প্রবলেম বা সলিউশনের ক্ষেত্রে যলিউশন বা সলিউশন দিয়া হয় বিচারা হয় ক্ষেত্রত ক্ষেত্রে এই চা চা মেলা দিব একটা দায়িত্ব দিয়া হয় কমিশনারক স্টেট গভর্নমেন্টর ফলে কমিশনারক এপয়মেন্ট দিয়া হয় সো আহিলে মিউনিসিপাল কাউন্সিল মিউনিসিপাল কাউন্সিলতো সেম এটা আরবান যে এইটু গভর্নমেন্ট করে আর মিউনিসিপাল বডিজ যে যি হয় তাকে মিউনিসিপাল বডিজতে মিউনিসিপেল যি স্মলেষ্ট আৱান এৰিয়াজ হয় সেই তাতেই মিউনিচিপেল বডিজটো এপইণ্ট দিয়া হয় আৰু তাকে জনা হয় যে মিউনিচিপেল কাউন্সিল বুলি জনা হয় মানে এই নগৰ মিউনিচিপেল কাউঞ্চিল চ' এনি মিউনিচিপেল যিকোনো মিউনিচিপেল কাউন্সিল এৰিয়াজত এটলিষ্ট থ্ৰী লাখ পপুলেশ্যন থাকিব লাগিব আৰু ৱাৰ্ড কমিশ্যন কমিশ্যন ৱাৰ্ড কমিশ্যন ৱাৰ্ড কমিটিজত থাকিব লাগিব আৰু তাতে পার্টিসিপেট করব এই পার্টিসিপেশন যদি গভর্নেস এরিয়াজ এরিয়াজর সেইখানে যে জেনারেল পিপুল হয় গভর্নে আন্ডার গভর্নেস আন্ডার আন্ডারত এইখিন ক্রিয়েট সিচুয়েশন বনুয়া হয় তারপি ওয়ার্ড কমিটিজ হয় ওয়ার্ড কমিটিজ তাতে বহুত কেহন ওয়ার্ড বনুয়া হব এইটো আর্টিকেল ওয়ান টু ফর্টি থ্রি এস ৱাৰ্ড এইটো প্ৰভাইড কৰিছিলে যদিও কনষ্টিটিউচন অফ ৱাৰ্ড কমিটিজৰ ক্ষেত্ৰত ইন অল মিউনিচিপালিটিজ যাতে ৱাৰ্ড হ'ব বুলি চ' এইখিনি ৱাৰ্ড ৱাইজত গোটেইবোৰ এইখিনি তেতিয়াহে হ'ব পাৰিব যেতিয়া থ্ৰী লাখচ অফ পপুলেশ্যন অফ থ্ৰী লাখ হ'ব পাৰিব এইবোৰ গোটেইখিনি টু আৰু মোৰ ৱাৰ্ডছ দুটা বা দুটাৰ ওপৰত বেছি থাকিব লাগিব তাৰপিছত হ'ল নগৰ পঞ্চায়ত নগৰ পঞ্চায়তত আকৌ রু নগর পঞ্চায়েত যে এরিয়াজত রুল এরিয়াজ যে গাঁ পঞ্চায়েত সেম তেনা নগর পঞ্চায়েতর কারণে এইট নগর পঞ্চায়েত করা হয়েছে সেইম সিস্টেমতে নাম্বার ইলেক্টেড করা হয় রেসিডেন্ট অফ দ্য সিটিজেন্স এইখানে সিটিজেনসরিড এই যত নগর পঞ্চায়েতে নগরতে সিটিজেন থাক যাক থাকি তো ইলেক্টেড করা হব চ' তাৰপিছত হ'ল কম্পজিশ্যন অফ মিউনিচিপালিটিজ কিমান তাতে মিউনিচিপাল কলি কিমান মিউনিচিপালিটিজ হ'ব লাগিব তাতে টু কেটাগৰিজ অফ কাউঞ্চিলাৰ থাকিব লাগিব ডিৰেক্টেড ইলেক্টেড কাউঞ্চিলাৰছ আৰু নমিনেইটেড ওৱানছ দুটাই থাকিব লাগিব চ' তাৰপিছত আকৌ যিহেতু এই চাপ্টাৰটো বহুত বহল হয় তাতে আমি আজি কভাৰ কৰিব নোৱাৰিম যদিও এটা মই হাফখিনি কভাৰ কৰিলোঁ নেক্সট ক্লাছত আকৌ হাফখিনি কমপ্লিট কৰিম এই তাৰপিছত সেইটো কাৰণে মই এইখিনি ভালকৈ ক'ব বিচাৰিছোঁ যে মিউনিচিপালিটিজৰ মিউনিচিপালিটিজৰ পাৱাৰ আৰু যিমানখিনি আছিলে এইখিনি আমি ক'ব পাৰিছোঁ আজি তাৰপিছতো ইয়াতে বহুতখিনি মিউনিচিপাল এডমিনিষ্ট্ৰেশ্যনত বাকী আছে যিবোৰ এডমিনিষ্ট্ৰেশ্যনৰ ষ্ট্ৰাকচাৰত পৰে বা আৰবান ডেভেলপমেণ্টৰ অথৰিটি য'ত পৰে এইখিনি আজি কমপ্লিট হ'ব নোৱাৰা নোৱাৰে কমপ্লিট কৰিব নোৱাৰিলোঁ যদিও কিয় কিয়নো এইখিনি অলপ চাপ্তাটো অলপ বহল হয় চ' তাতে আকৌ এতিয়া মেয়ৰ কাউঞ্চিলৰ মেয়ৰ যদিও ৱেষ্ট চাপ'জ ষ্টেট অনুযায়ী বেলেগ বেলেগ হয় এতিয়া মেয়ৰ ইন কাউঞ্চিল চিষ্টেমত এইটো বেলেগ হয় নাই ৱেষ্ট বেংগলত ইন নাইণ্টিন চেভেণ্টি চেভেনত এইটো মিউনিচিপেল ৰিফৰ্মত এইটো বেলেগ বনোৱা হৈছিলে তাতে বিলো বনোৱা হৈছিলে কলকাতা মিউনিচিপেল কৰ্পৰেশ্যনৰ ইণ্ট্ৰডিউচত লেজিচ্লেচাৰত চ' মেয়ৰ ইন কাউঞ্চিল হ'ব ইন পলিটিকেল একজিকিউটিভ আৰু এই এক্টত জনা হৈছিলে কলকাতা মিউনিচিপেল কৰ্পৰেশ্যন এক্ট বুলি নাইণ্টিন এইটি এইটি এইটতে ছেইম তেনেকা ষ্টেট ৱাইজত এই বস্তুবোৰ বেলেগ বেলেগ হয় যেনেকা আমাৰ অসমত এইটো বেলেগ হ'ব কলকাতাত বেলেগ হব ওয়েস্ট বেঙ্গ এই দিল্লী বেলেগ হব সেম তেনা এইবর মিউনিসিপাল কর্পোরেশনবর নিজের সুবিধা অনুযায়ী কিছু বস্তু এড কৰি লব পারে নিজের এরিয়ার বা নিজের স্টেটর সুবিধা অনুযায়ী নিজে অর্ড করবেন তারপর বড়ো বুলি দিয়া হৈছে এটা বড়ো কমিটিজো বুলি এইটো হ'ল এটা এই মিউনিচিপাল কৰ্পৰেশ্যনৰ আণ্ডাৰতে এইটো এটা এনাডাৰ ফিচাৰ্চ যি বড়ো কমিটিছবিলাকে ডিজাইন কি ডিজাইন বা লোকেল এডমিনিষ্ট্ৰেচন ইউনিটৰ লগত কোনটো ডিজাইন চিটিজেনৰ কাৰণে ডে' টু ডে' ৰিকুৱাৰমেণ্টৰ ডেইলি আমাৰ ৰিকুৱাৰমেণ্টছ বেলেগ হ'ব পাৰে যি আজিৰ ৰিকুৱাৰমেণ্টছ বেলেগ হ'ব পাৰে তেতিয়া চিটুৱেশ্যন চেঞ্জ হ'ল তেতিয়া বেলেগ বেলেগ কিবা আহিব পাৰে সেই এই বস্তুত গৈ এটা চেঞ্জ নিয়ম কিবা নতুন এড করবলা হয় বা কিবা এটা প্রসিজি নতুন এটা সিস্টেম তাতে এড করবলা হয় বা নতুন নিয়ম এটা ইনক্লুড করবা হয় জনসাধারণ সুবিধাতে সো এইব চেঞ্জিং করবরণে বড় কমিটি থাকে ইহতে এইখিনি চুয়া মেলা করে যে কি চেঞ্জ লগা হব আর কি এড এড করবা হব তাৰপিছত ৱাৰ্ড কমিটি ৱাৰ্ড কমিটিৰ মতেও এই চেভেণ্টি জেনেৰেলি যিমান মিউনিচিপাল এডমিনিষ্ট্ৰেশ্যন এইটো ছেভেণ্টি ফ'ৰ্থ এমেণ্ডমেণ্টত হয় সেইটো কাৰণে এই এক্টৰ মতে কৰ্পৰেশ্যন এডমিনিষ্ট্ৰেশ্যন ডিচেণ্ট্ৰেলাইজ বাই এইটো কেতিয়াবা ফাৰ্ডাৰ যদি ডিচেণ্ট্ৰেলাইজ কৰি বেলেগ থাৰ্ড তৈয়াৰ কৰিব লাগে তেতিয়াও বড়ো কমিটিয়ে আহি কি তাতে এড কৰিব বা কিবা কৰিব বা এই ৱাৰ্ড কমিটি যদি এভৰি ৱাৰ্ড কমিটিত এটা নিউ ৱাৰ্ড কমিটি থাকিব লাগিব কিবা আৰু এটা ৱাৰ্ড থাকিব লাগিব নতুন ইলেক্টৰেল কনষ্টিটিউচ এইবোৰ চেঞ্জ কৰিব গোটেইখিনি বড়ো কমিটিয়ে ৱাৰ্ড কমিটিত বড়ো কমিটিৰ জৰিয়তে এইখিনি তাক ৱাৰ্ড কমিটি বুলি আমি ক'ব ৱাৰ্ড কমিটিয়ে ফ'ল' কৰে চব মিউনিচিপাল ব'ৰ্ডত যে মিউনিচিপাল ব'ৰ্ডৰ জৰিয়তে পৌৰসভাৰ জৰিয়তে যিমান টাউনত এটা চহৰত যিমান উন্নতি হ'ব পাৰে সেইটো এটা বহুত ইম্পৰ্টেণ্ট বস্তু হয় যদি কোনোবাই এইটো বস্তু এতিয়ালৈকে জনা নাছিলে যে কোনোবা ষ্টুডেণ্ট থাকিব পাৰে তেনেকুৱা যে তেওঁৰ চহৰখনত কিবা প্ৰব্লেম হৈ আছে তেওঁ কাক ক'ব কি কৰিব নাজানে কিবা কৰিব নোৱাৰে তেতিয়া ষ্টুডেণ্টজনে গৈ পৌৰসভা পৌৰসভাৰ লগত যোগাযোগ কৰি যে এইটো ব্যৱস্থা কৰিলে আমি চহৰখনৰ আৰু উন্নতি কৰিব পাৰিম তেনেকুৱা গৈ এটা চাজেচন ল'ব পাৰে তেতিয়া তেওঁৰ এইটো চাপ্টাৰৰ বিষয়ে আৰু এটা ক্লিয়াৰ কনচেপ্ট ক্লিয়াৰ ক্লিয়াৰিটি আহিব ভালকৈ বুজিব পাৰিব পৌৰসভা বস্তুটো কি যদি মিউনিচিপেল অফিচত গৈ পায় যাব পৰা হয় তেতিয়া যদি কোনো ষ্টুডেণ্ট এনেকুৱাও আছে যে নিজে আমি চাব বিচাৰোঁ এতিয়া আমি চেণ্ট্ৰেল গভৰ্ণমেণ্ট বুলি কওঁতে আমি ডাইৰেক্টলি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ অফিচত যাব নোৱাৰোঁ ষ্টেট গভৰ্ণমেণ্টৰ আমি চাবলৈ যদি বিচাৰোঁ তেনেহ'লে ডাইৰেক্টলি আমি ষ্টেট গভৰ্ণমেণ্টৰ অফিচত যাব নোৱাৰোঁ কিন্তু পৌৰসভাৰ অফিচখনত নিজৰ এৰিয়াতে হয় সেইটো কাৰণে সেইখন চাবলৈ এটলিষ্ট কোনোবা ষ্টুডেণ্টে যদি বিচাৰে সেই সেই বস্তুখিনি জানিবৰ কাৰণে নিজৰ পৌৰসভাৰ অফিচতো গৈ এবাৰ চাব পাৰে নিজৰ চহৰতে আছে অফিচখন মিউনিচিপেল বৰ্ড বুলি তাতে গোটেই বস্তুবোৰ জানিব পাৰে চব যদি প্ৰেক্টিকেলি চাব বিচাৰে পৌৰসভাৰ কাম কিমান তাতে অলপ সময় যদি কোনোবা বহিব বহিব বিচাৰে তেনেহ'লে বহিখিনিও চাব পাৰে যে অফিচত এইখন অফিচত কোনবিলাক মানুহ আহি আছে গৈ আছে কি কি কামৰ ক্ষেত্ৰত আহি আছে গৈ আছে এইখিনিও এইখিনি যদি এক ঘণ্টাৰ কাৰণে বহিব পাৰে তথাপিও এইখিনি যথেষ্ট এটা ন'লেজ আহি যাব তথাপিও মই এইটো চাপ্টাৰৰ আদাখিনি বাকী থাকিলে মই নেক্সট ক্লাছত এইটো কমপ্লিট কৰিম আৰু আশা কৰি মই এইটো এইখিনি বুজিব পাৰিছোঁ যে মই যোনখিনি কৈছিলোঁ আজি ছ' ইমানখিনি কৈ পেলাই মই আজিৰ এইটো চাপ্টাৰৰ মিউনিচিপাল এডমিনিষ্ট্ৰেশ্যন চাপ্টাৰটো আজি ইয়াতে শেষ কৰিছোঁ নমস্কাৰ